বন্ধু-বান্ধৱীসকল আজি আমি আলোচনা কৰিম এটা যোনটো কাৰেণ্ট এফেয়াৰ এটা নিউজ আছে মই নিউজটোৰ বিষয়ে আপোনালোকক অলপ বুজাই দিম কাৰণ আমি খালি নটিফিকেশ্যনবিলাক চালেই নহ'ব আমি পঢ়িবও লাগিব আৰু পঢ়াৰ লগতে আমি কাৰেণ্ট এফেয়াৰ্ছৰ আপ টু ডেট হৈ থাকিব লাগিব গতিকে আজি মই আপোনালোকৰ কাৰণে এটা সৰু কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ' আনিছোঁ ভিডিঅ'টো হৈছে ছেমি কণ্ডাক্টৰ যোনটো আপোনালোকে দেখিছে ছেমি কণ্ডাক্টৰ দেখা এনেকা হয় ইয়াত যোনটো বস্তু আছে এনেকা হয় ছেমি কণ্ডাক্টৰ দেখা আৰু এইটো সকলো মোবাইল আৰু যোনবিলাক লেপটপ এইবিলাক ডিভাইচত এই ছেমি কণ্ডাক্টৰটো ইউজ কৰা হয় এটা এটা ভাল খবৰ আছে যে যোনটো বেদান্ত আৰু ফক্সকন আছে ফক্সকন কোম্পানীটোৱে লগ হৈ ইণ্ডিয়াৰ এটা ফাৰ্ষ্ট এভাৰ ইণ্ডিয়ান হিষ্টৰীত ফাৰ্ষ্ট এভাৰ এটা ছেমি কণ্ডাক্টৰ ফেক্টৰী খুলিব ইয়াত চাওক দি দিছে এইটো নিউজ আপোনালোকৰ ইণ্ডিয়ান টাইমছৰ এটা আৰ্টিকলত এইটো পাব্লিছ হৈছে মই ডেছক্ৰিপশ্যন বক্সৰ আৰ্টিকলটো দি দিম ইয়াত চাওক আছে দিছে 1640 জইণ্ট ভেঞ্চাৰ ইন অফ বেদান্ত এণ্ড ফক্সকন ইয়াত জইণ্ট ভেঞ্চাৰ লৈছে 60 আৰু 40 যোনটো ছেমি কণ্ডাক্টৰ ফেক্টৰী আছে এইটো 1000 একৰ লেণ্ড লৈছে আহমেদাবাদ ডিষ্ট্ৰিক্ট যোনখন গুজৰাটৰ হয় তাত লৈছে ইয়াত তলফালে চাওক আৰ্টিকলটোত লেখাই আছে ধুনীয়া কৰি যোনটো আমাৰ ইণ্ডিয়ান কোম্পানী বেদান্ত আৰু টাইৱানৰ কোম্পানী ফক্সকন যোনটো আছে যোনটো এটা বহুত ডাঙৰ মেনুফেকচাৰিং কোম্পানী হয় আপোনালোকৰ যোনটো ছেমি কণ্ডাক্টৰ চিপছ তাহাঁতে এটা কোম্পানী খুলিব মেনুফেকচাৰিং কোম্পানী খুলিব ইণ্ডিয়াৰ গুজৰাটত য'ত ইনভেষ্ট কৰিছে চাওক 1.54 লাখ crore যোনটো ইনভেষ্ট কৰিছে আৰু ইয়াৰ শ্বেয়াৰটো দিছে 60-40 হ'ব জইণ্ট ভেঞ্চাৰত হ'ব বেদান্ত আৰু ফক্সকন কোম্পানীটো ইয়াৰ পৰা ইয়াত চাওক 100 একৰ এৰিয়াত ইয়াত গুজৰাটত 100 একৰ এৰিয়াত হ'ব আহমেদাবাদ ডিষ্ট্ৰিক্ট গুজৰাটত ইয়াৰ পৰা এটাই লাভ হ'ব কি ইয়াৰ পৰা যেতিয়া আপোনাৰ যোনবিলাক আছে মোবাইল ফোন সেইবিলাকৰ দাম অলপ কম হ'ব কাৰণ মোবাইল ফোনৰ যোনটো ছেমি কণ্ডাক্টৰ চিপছ লাগে ইয়াত প্ৰডাকশ্যন হ'লে মোবাইল ফোন লেপটপৰ দাম কমি যাব বুলি আমাৰ যোনটো আয়োগে কৈছে যোনটো আপোনাৰ মোবাইল লেপটপ 1 লাখৰ আছিলে 30,000 আছিলে সেইবিলাকৰ কমি আহিব কাৰণ ইয়াত ছেমি কণ্ডাক্টৰ যোনটো চিপছ আছে ইয়াতে প্ৰডাকশ্যন হ'ব গতিকে বন্ধু-বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমান সৰু আছিলে আৰু এটা কাৰেণ্ট এফেয়াৰ টপিক আছিলে গতিকে বন্ধু-বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ভিডিঅ'ৰ কাৰণে আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব যাতে সকলো ভিডিঅ' অতি সোনকালে পায় গতিকে বন্ধু-বান্ধৱীসকল আজিলৈ ইমানে ধন্যবাদ